Rajor Sikitsa Hewar Ahon Hongrok Konokloi Gurta Bonite. Egar Augusto Projonto, Sikitsa Kikar Mamboti Koronor Stogitate, Guati Uso Nero Zari Kurise, a Stogitate. OBC, MOBC Hikarti Namboti Ketor, a Stogitate Diahose, or Ahon Hongrok Konor Ketor, Sorkar or Kuti Horkro Hostovese Nialoi. কুটির কথা আদালতত স্বীকাৰ করিলে মহাধিবক্তা দেৱজিৎ কৈকে ৰাজ্যত 15 শতাংশ আসন ওবিসি এমওবিসিৰ বাবে সংৰক্ষিত কেৱল আৰু ওবিসিৰ বাবেহে সংৰক্ষণ হ'ব লাগে এই আসন ৰাজ্যৰ চৰকাৰৰ বিৰুদ্ধে আদালতত নিয়ম নমনাৰ এই অভিযোগ আৰু এই সন্দৰ্ভতে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল তিনি বৰ্জিত পাৰ্থে আমি জনাইছো সেই খবৰ 11 আগষ্ট পৰ্যন্ত চিকিৎসা সেৱাৰ নামভৰ্তিকৰণত স্থগিতাদেশ দিয়া হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ে জাৰি কৰিছে এই স্থগিতাদেশ ওবিসি আৰু এমওবিসি শিক্ষাৰ্থীৰ নামভৰ্তিৰ ক্ষেত্ৰত এই স্থগিতাদেশ আৰু আখৰ সংৰক্ষণৰ ক্ষেত্ৰত চৰকাৰৰ কুটি খৰগ্ৰহস্ত হৈছে ন্যায়ালয় যাৰ বাবে স্থগিতাদেশ দিয়া হৈছে ৰাজ্যৰ চিকিৎসা সেৱাৰ আখৰ সংৰক্ষণক লৈ এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা কেৱল ওবিসিৰ বাবেহে সংৰক্ষণ হ'ব লাগে এই আখৰ ৰাজ্যত 15 শতাংশ আখন ওবিসি আৰু এমওবিসিৰ বাবে সংৰক্ষিত রাজ্য সরকারৰ বিৰুদ্ধে আদালতৰ নিয়ম নমনাৰ অভিযোগ আৰু এই সন্দৰ্ভতে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল তিনি গৰাকী বঞ্চিত পাৰ্টি আৰু সেই বঞ্চিত পাৰ্টি গৰাকী দ্বাৰস্থ হোৱাৰ পিছতে এতিয়া 11 আগষ্ট পৰ্যন্ত চিকিৎসা শিক্ষাৰ নামভৰ্তিকৰণৰ স্থগিতাদেশ জাৰি কৰিছে ন্যায়ালয়ে আগষ্টত 11 তাৰিখ পৰ্যন্ত চিকিৎসা সেৱা নামভৰ্তিকৰণ কৰিব নোৱাৰিব আৰু আখন সংৰক্ষণৰ ক্ষেত্ৰত চৰকাৰৰ কুটিৰ সৰগ্ৰহস্থ হৈ ন্যায়ালয়ে এই ব্যৱস্থা গ্ৰহণ কৰিছে